নিশ্চয়কৈ নিৰ্বাচনী দিন যিহেতু ঘোষণা হ'ল ঊনৈছ এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ আৰু আজি মোৰ সৈতে আছে শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জু পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ঊনৈছ এপ্ৰিলৰ দিনটোৰ কাৰণে এতিয়া কেনেদৰে অপেক্ষা কৰি আছে নিশ্চয় প্ৰথমতে অসমত মই নমস্কাৰ জনাইছোঁ আৰু তেওঁলোকক সকলোকে মই শুভেচ্ছা জনাইছোঁ ঊনৈছ তাৰিখে নিৰ্বাচন ঊনৈছ এপ্ৰিল তাৰ প্ৰস্তুতি মই আৰম্ভ কৰিছোঁ আজি মই তেজপুৰলৈ যাম বৰচোলা ঢেকীয়াজুলী গতিকে মই ধুনীয়াকৈ আমাৰ কাৰ্যকৰ্তাক লৈ আমি কাম কৰি আছোঁ ৰাইজৰ মাজত সোমাই গৈছোঁ আর খুব ধুনিয়া কাম কাজ করছো হৈছে হয়েছে গতকাল দিনত দিন রাইজেও একটা পরিবর্তন এটা বিচারি আছে রাইজের মধ্যে খুব আছে এই লৈ লাই আমি আমার নিজের দলীয় কাম কাজক লো পাই দলীয় যে নীতি নির্দেশনাক লৈ পেল আর এই এই সরকারে যা কাম করে তার কিছু বিরুদ্ধ আসরণ মানে করে আমি নিশ্চয়ই রাজ্য মত সোমাই যাওয়া রাইজে আমাকে ধুনিয়া আগুয় লো বলে আমার মানে দৃঢ় বিশ্বাস আছে প্রতিগ প্রার্থীর এটা যদি নির্বাচনী ইস্যু থাকে ৰাইজৰ ওসর যোৱাৰ আপোনাৰ কি উচু প্ৰধান ইচ্ছু লৈ ৰাইজৰ ওচৰলৈ গৈ আছে বৰ্তমান নহয় চাওক এতিয়া এইখন চৰকাৰে অহাৰ আগত চৈধ্যচন কথাই মনত পেলাকচোন কি কৈছিলে ৰাইজক দুই কোটিকৈ চাকৰি দিম বুলি কৈছিলে পোন্ধৰ লাখকৈ টকা দিম বুলি কৈছিলে তেওঁলোকে তেওঁলোকে কৈছিলে যে পোন্ধৰ তাৰিখে ষোল্ল তাৰিখে বিদেশী আপ মুক্ত কৰিম বুলি কৈছিলে এইখন চৰকাৰে কৰিলে নেকি মূল্যবৃদ্ধি কম কমালে নেকি বিভিন্ন ইচ্ছু আছে আজি মূল্যবৃদ্ধি আছে আজি আজি জি এছ টি ৰাইজে কুঙা কৰিছে নতুনকৈ আপোনালোকে দেখিছে চুপ্ৰিম কোৰ্টে যিটো ইলেক্ট্ৰৰ বন এই কথা আপোনালোকে গম পাইছে বৰ্ডে কি কৈছে তেওঁলোকে তেওঁলোকে মেডিচিন কোম্পানীৰ পৰা তেওঁলোকে হস্পিটেলৰ পৰা পইচা লৈছে দেখি ওলাইছে তেতিয়া মেডিচিনৰ দাম বাঢ়িছে দুখীয়া ৰাইজৰ যে কি অৱস্থা হৈছে তেওঁলোকে মানে মাখিৰ মানে মূৰৰ মানে চুপি খোৱা মানে এই বিজেপি দল মাখিৰ মূৰ চুপি খোৱা দল এইটো হৈছে মানে মাখিৰ মূৰৰ মানে ঘি চুপি খোৱা এখন দল মেডিচিন কোম্পানী হস্পিটেলৰ পৰা পইচা লৈ আজি ৰাইজে আজি ইমান যে ঔষধৰ দাম বাঢ়িছে এতিয়া আমি গম পাইছোঁ ইউটিউবৰ বনটো খোলম খোলা হোৱাৰ পিছত আমি গম পাইছোঁ যে ৰাইজক এই বিজিপি দলে কেনেকৈ মাধে মাৰি দিছে নিশ্চয় এইবিলাক বহুত কথা আছে ৰাইজে পৰিৱৰ্তন বৰ্তমান সময়ত অসমত জাতি জনগোষ্ঠী বৃহত্তৰ অসমীয়া সমাজখন ভাষা খাদ্যত থাকিব নালাগে এইটো এটা ভাবুকি আহিছে গতিকে অনাগত দিনত যিখিনি ৰাইজ ৰাখি ৰখি আছে মই পৰিৱৰ্তন কৰিব নিশ্চয় অনাদিনত আমাক ৰাইজে জয়যুক্ত কৰে পঠাব বুলি আশাবাদী মই শোণিতপুৰ লোকসভা সমষ্টিটোত বিভিন্ন ভাষা ভাষীৰ লোক আছে সম্প্ৰদায়ৰ চাওক মই আজিৰ পৰাই নহয় আজি প্ৰায় পঁচিছ বছৰৰ পৰাই আপোনালোকে জানে পঁচিছ বছৰৰ পৰাই মই ৰাইজৰ মাজত সামাজিকভাৱে দায়বদ্ধতাটো আছোঁ মই দল এটাত আছোঁ কিন্তু দলৰ লগত থাকিও বিভিন্ন ৰাইজৰ লগত মানে সামাজিক কামেই হওক বিভিন্ন অসুবিধা অসুবিধা মানত মই আছোঁ বিভিন্ন জনগোষ্ঠীৰ লগত মই আছো বিভিন্ন জনগোষ্ঠীৰ অনুষ্ঠানত যাওঁ বিভিন্ন আপুনি নিৰ্বাচনত প্ৰাৰ্থী লাভ কৰিছোঁ কাৰণে ৰাইজৰ মাজত থকা নাই পূৰ্বৰ পৰা আছে পূৰ্বৰ পৰাই আছোঁ তো আপোনালোকে জানে পূৰ্বৰ পৰাই আছোঁ আপোনালোকে সেইটোও জানে যে আজি আজি বিছ বছৰৰ পৰা বিহালী ৰাইজ বিশেষ বিহী ৰাইজে ভোট দিবলৈ মোক ৰখি আছে মোৰ টিকটটো হওঁকে নহয় বিছ বছৰৰ মই টিকেট বিচাৰি চাওঁ কিন্তু দুইগৰাকী বিজেপি আৰু কংগ্ৰেছৰ দুয়োগৰাকী কিন্তু বিহালীৰে হয় তেখেত মোৰ দাদা তেখেতক মই আপোনালোকৰ চেনেল যোগেদি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ দুটা মানে ব্যক্তিগত সম্পৰ্ক ভাল আমাৰ ব্যক্তিগত সম্পৰ্ক ভাল আমি সামাজিকভাৱে দুয়ো দুয়ো দুয়োজন ৰাজনৈতিকভাৱে সামাজিকভাৱে আমি দায়বদ্ধ আছোঁ তেখেত যিটো মানে সামাজিক কামত জড়িত ময়ো জড়িত কিন্তু ৰাজনীতিটো আমাৰ বেলেগ বেলেগ তেখেতৰ চিন্তা চৰ্চাবিলাক মোৰ চিন্তা চৰ্চাবিলাক আৰু তেখেতে বিজেপি দলত তেখেত আছে মই কংগ্ৰেছ দল আছোঁ গতিকে মই এইখিনি কথাখিনি কৈছোঁ যে বিজেপি দল অহাৰ পিছত ভাৰতবৰ্ষ অসমত ধান মান কৰিব বিচাৰিছে জাতি ধ্বংস কৰিব বিচাৰিছে সমাজ ব্যৱস্থা কৰিব বিচাৰিছে উঠিওৱা ৰাইজে উঠোৱাৰ প্ৰজন্মে মই ভাবিছোঁ উচিত এইবাৰ চিন্তা চৰ্চা কৰি উচিত তেওঁলোকক এটা মানে বিজেপিক এবাৰ এই এই মানে নিৰ্বাচনত ভাল মানে এটা শিক্ষা দিব বুলি মই আশা কৰিছোঁ শোণিতপুৰ লোকসভা সমষ্টিত আপোনাৰ প্ৰায় অৰ্ধ শতাধিক চাহ বাগান আছে চাহ জনগোষ্ঠীয় লোক আছে আদিবাসী লোকসকল আছে ঠিক সেনেদৰে তেনেদৰে আমি যদি গহপুৰ গহপুৰলৈ চাওঁ বা বিশ্বনাথ যথেষ্ট সংখ্যক মিচিং ভোটাৰ ৰাইজ আছে গতিকে তেওঁলোকৰ ওচৰলৈ আপুনি গৈছেনে নাই নিশ্চয় চাহ বাগিচা আছে আদিবাসী সমাজ আদিবাসী ৰাইজ আছে তেওঁলোকৰে মই এজন মানে চাবলৈ গ'লে মই সন্তান মই কৰ্মসূত্ৰিয়ে চাহ বাগানবিলাকত যথেষ্ট সংখ্যক দিছে বুলি কৈ থাকে তেওঁলোকে নাই ঠিক আছে কি দিছে আপোনাৰ চাওক বাগানত কি দিছে আজি মানুহ কি দিছে কওকচোন আজি মানুহ ৰ'ব তেওঁ তেওঁলোকে হাজিৰা বঢ়ালেনে হাজিৰা বঢ়াম বুলি কৈছে তিনিশ একাৱন্ন টকা বঢ়ালেনে বাৰু বঢ়ালেনে আজি ৰাইজৰ যি অৱস্থা হৈছে বাগানত আপোনাৰ যাওকচোন মানুহ চলিব নোৱাৰা অৱস্থা হৈছে মূল্যবৃদ্ধি কুঙা কৰিছে কি দিছে বিজেপি আজি ল'ৰা ছোৱালীক কেনে চাকৰি দিলে বাগানত হিচাপ কৰি আপোনালোকে বাগানৰ ল'ৰা ছোৱালী কেনে চাকৰি দিছে হয় স্কুলখন দিছে হাইস্কুল দিছে বনাইছে আমি খুব ভাল পাইছোঁ কিন্তু তাততো আজিলৈকে পোষ্ট নিদিলে পোষ্ট দিব নোৱাৰিলে বিভিন্ন স্কুলৰ পৰা বিভিন্ন এল পি স্কুল হাইস্কুলৰ পৰা আনি তাত মানে শিক্ষক নিযুক্তি কৰিছে তো এই হৈছে তেওঁলোকৰ উন্নয়ন তেওঁলোকে এই উন্নতি গতিকে বাগিচাৰ মানুহৰ একো নাই খালী বাগব একো দিব পৰা নাই হাজিৰে পঢ়াব নোৱাৰিলে আজি ছয় জনগোষ্ঠী আজি চাহ জনগোষ্ঠী আদিবাসীৰ মৰাণ মটক কোঁচ ৰাজবংশী আহোমৰ ৰাইজ ছয় জনগোষ্ঠীৰ মানে তেওঁ জনজাতিকৰণ কৰিব তেওঁলোকে কৰিলে নে বাৰু গতিকে এই এইবিলাক কথাই এইবিলাক নাহে তেওঁলোকে তেওঁলোকৰ নিৰ্বাচনী ইছ্যু আছিলে যে আমি এইবিলাক কৰিম নকৰিম নাই নাই কৰা গতিকে ৰাইজেও বুজি পাইছে যে এই দল কেনেকৈ ফাঁকি বাজি কিমান ঠগ বাজি দল বিজেপি দল গতিকে ৰাইজে উচত প্ৰত্যত এইবিলাক দিব বুলি মই আশাবাদী বিজেপি দলৰ ধৰি লওক নটা বিধানসভা সমষ্টিতে তেওঁলোকৰ এম এল এসমূহ আছে এটা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী তেওঁলোকৰ আছে গতিকে সকলো তেওঁলোকৰ পক্ষেই আছে গতিকে নটা বিধানসভা সমষ্টিত আপুনি যাওঁতে ক'ৰবাত নহয় ক'ৰবাত ক'ৰবাত সমস্যা হয় নেকি চাওক এইটো হয় বিধায়ক আছে তেওঁলোকৰ পঞ্চায়ত আছে ঠিক কিন্তু মই ৰাইজৰ মাজত সোমাইছোঁ ৰাইজৰ জনসাধাৰণৰ মাজত মই সোমাইছোঁ এতিয়া মেইন কথা হৈছে যে আমাৰ ইঘাৰ নং শোণিতপুৰ লোকসভা সংগঠিত সময়ছোৱাত এইবাৰ সন্মানীয় ভোটাৰ সন্মানীয় ভোটাৰ ষোল্ল লাখ পঁচিছ হাজাৰ তিনিশ সত্তৰ ভোটাৰ আছে তেওঁলোক সন্মানীয় ভোটাৰে নিৰ্ণয়ক ল'ব এইবাৰ তেওঁলোকে আগতে দিনত তেওঁলোকে কি কৰিব তেওঁলোকে বেছি মানে শক্তিশালী বুলি ভাবোঁ বাকী মই শক্তিশালী নাভাবোঁ যেতিয়া গাঁওবিলাকত দেখা যায় যে যথেষ্ট কিন্তু হিতাধিকাৰীৰ সৃষ্টি হৈছে বিজেপিয়ে যথেষ্ট দিছে বিভিন্ন আঁচনিসমূহ প্ৰদান কৰিছে তাৰ মাজত আপুনি পূৰ্বতে আপুনি ধৰি লওক এম এল এ মিনিষ্টাৰ নাছিলে কিন্তু এইবাৰ প্ৰথম আপুনি যেতিয়া প্ৰাৰ্থী হৈ গৈছে তেওঁলোকেতো বহুত লাভ কৰিছে পূৰ্বৰ চৰকাৰখনৰ পৰা এতিয়াৰ চৰকাৰখনৰ পৰা গতিকে আপোনাক কেনেদৰে তেওঁলোকে গ্ৰহণ কৰিব বুলি ভাব চাওক হয় তেওঁলোকে হিতাধিক হিতাধিকাৰী তেওঁলোকে মানে মানে হেৰি কৰিছে হিতাধিকে তেওঁলোকে বঢ়াইছে হিতাধিকে মানে সুবিধা দিছে কিন্তু তাৰ বিনিময়ত আজি প্ৰত্যেক ঘৰত যিখিনি ল'ৰা ছোৱালী পঢ়ি কোনোবাই বি এ পাছ কোনোবাই মাষ্টাৰ ডিগ্ৰী কৰি বহি আছে তেওঁলোকে উন্নতি হ'লনে আজি নিবনুৱা সমস্যা হ'লনে আজি দহ হেজাৰ টকা লাখ টকাই আজি মহিলাক দিলে আজি দেশখন উন্নতি হৈ যাব নেকি আজি দেশখনক ডিপেণ্ডেণ্ট কৰি দিলে ইণ্ডিপেণ্ডেণ্ট নহয় মোক আপুনি আপোনালোকক কিবা এটা দিব মই চলিম কিন্তু ইণ্ডিপেণ্ডেণ্টৰ ব্যৱস্থা চৰকাৰখনে কি কৰিলে প্ৰত্যেকজন মানুহক নিজৰ ভৰিত থিয় হ'ব পৰা ব্যৱস্থা কি কৰি দিছে গতিকে মই ভাবোঁ যে এই এই আঁচনিয়ে কিবা কাম নকৰে কাৰণ আম আদমী পাৰ্টি আছে তেওঁ যথেষ্ট প্ৰচাৰ চলাই আছে ইফালে বিজেপিৰ ৰঞ্জিত দত্ত ডাঙৰীয়া যথেষ্ট প্ৰচাৰ চলাই আছে তাৰ মাজত আপুনি গতিকে ছবিখন কি হ'ব আপোনাৰ মতে আপুনি জয় হ'ব নিশ্চিত মই জয়ীটো হাণ্ড্ৰেড খাৰ্ট মই জয়ী হ'ম ৰাইজে মোক সহায় কৰিব আৰু মোক বহুত দিনৰ মই লাগি আছোঁ ৰাইজৰ ইচ্ছা আছে কাম কৰাৰ ইচ্ছা আছে আজি নহয় এই পঁচিছ বছৰে মই লাগি আছোঁ এইটো মই জয় হোৱাটো জয় হ'ব কিন্তু মই মোটামুটি মই আপোনাক কৈছোঁ মই প্ৰায় দুই লাখ ভোটত মই জয়ী হ'ম নিশ্চয় ধন্যবাদ জনাইছোঁ ইমান ব্যস্ততাৰ মাজত এইখিনি সময় দিলে তেওঁ জনাইছে যে দুই লাখ ভোটত তেওঁ এইবাৰ জয়ী হ'ব তেওঁ আত্মবিশ্বাস আছে তেওঁক ৰাইজে আদৰি লৈছে আৰু শোণিতপুৰ লোকসভা সমষ্টি নটা বিধানসভা সমষ্টিতে তেওঁ গৈছে তেওঁ জনাইছে যে ৰাইজৰ ব্যাপ ব্যাপক সঁহাৰি লাভ কৰিছে আৰু এনেদৰে আমি প্ৰেমলাল গুঞ্জুৰ লগত এনেদৰে কথা পাতিবলৈ চেষ্টা কৰিলোঁ